हेलो गाइज, गुड मॉर्निंग। मास्क मारि लैछो। ए मास्क किबा थुटटुर निसिना लागे, लाजु लागे, तथापिओ उपाय नाइ कारण मानु आछे खुलि लबले। हे कारणे म मारि लैछो कारण निजर सेफ्टी एटु। आरो एतिया बजिसे 9:30, म आछो मनीषा बेकारीत लगर एजनी बर्थडे केक एटा लै जाउ बुलि भाबिलु। क्लास होवार पिछत काटिम आरो। Happy birthday to you. Thank you so much. आरो एफाले তাই কেক আমার পুরো ফ্রি কেক তো খুল এখন তো আমার বার্থডে কেক আর তা লিখিছো হ্যাপি বার্থডে এমএ সাহেব কারণ নাটক করতে লইলে এমএ লে এই কারণে এমএ यूनिवर्सिटी पर ही एखन दुकान सोमाइछो जोत किबा क्रिएटिव बस्तु बनाबो कारणे जेखिनि सामग्री प्रयोजन हेखिनि सामग्री पाय याते। आरु टेडी बियर सक इमान धुनिया धुनिया टेडी बियर आछे रूप। आरु एखन होइसे होलसेल दुकान जोत बेसिक गुलि पर आनिबो करि फेब्रिक बा सकलो धरणर आरु मालार पर आदि करि फुलि बनुवा सामग्री पर सब पाय। आरु एखन आछे চক বজাৰৰ ফ্ৰণ্টত। এইখিনি ধৰিব পাৰিছেনে জেগা? তাত ঘৰৰ ওচৰতে আছে। এতিয়া মই ঘৰলৈ আহি আছোঁ। কেন্দুগুৰি পাওঁ পাওঁ হৈছোঁ আৰু পিছে কেন্দুগুৰিটো মোৰ দুটামান কাম আছে, সেইকেইটা কাম কৰিহে একেবাৰে ঘৰলৈ যাম। গৈ আছোঁ আৰু। মই এতিয়া থ্ৰেডিং কৰিবৰ কাৰণে আহিলোঁ। মোৰ চেলাৰীখিনি পাতল হয়, সেইকাৰণে বৰকৈ থ্ৰেডিং নকৰোঁ। আজি আহি থ্ৰেডিং কৰি চালোঁ আৰু কেনেকুৱা লাগিছে মোক থ্ৰেডিং কৰিলত ক'ব আপোনালোকে। আৰু মই অহা পাৰ্লাৰখন হৈছে কেন্দুগুৰিত থকা বিউটি জোন পাৰ্লাৰ। এইখন পাৰ্লাৰ খোলা বেছি দিন হোৱা নাই, মাত্ৰ 4-5 মাহমান হৈছে। আৰু এই পাৰ্লাৰখনত আপোনালোকে আহি চাব পাৰে, য'ত হেয়াৰ ষ্ট্ৰেইটনিং, স্মুথনিং, স্পা, কেৰাটিন ট্ৰিটমেণ্ট, ফেচিয়েল, ব্ৰাইডেল মেকআপ, চিম্পল মেকআপ, পাৰ্টি মেকআপ আদি সকলো ধৰণৰ ফেচিলিটি ইয়াতে পোৱা যায়। আৰু এইখন হৈছে পাৰ্লাৰখনৰ পষ্টাৰ আৰু ইয়াতে কণ্টেক্ট নাম্বাৰটো দিয়া আছে। আপোনালোকে কণ্টেক্ট কৰি পেলাই ইয়াতে এপইণ্টমেণ্ট ল'ব পাৰে। আৰু সৰস্বতী পূজাৰ কাৰণে অফাৰ দি আছে মাত্ৰ 500 টকাত চিম্পল মেকআপ আৰু হেয়াৰ ষ্টাইল গোটেইখিনি পাব। আপোনালোকে কণ্টেক্ট কৰি চাব পাৰে। ঘৰ পালোহি, ফ্ৰেছ হৈ চাহ তাহ খাই আজৰি হ'লো। এতিয়া অকণমান শুবলৈ লৈছোঁ, ইমান ভাগৰ লাগিছে। অকণমান শুই লওঁ, তাৰপাছত আকৌ লগ পাই আছো। হঠনিয়াৰ পৰা শুলো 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 যি শুলো, এতিয়া উঠিছোঁ। মাজতে এইবোৰ চিৰিয়েল টিৰিয়েল কিবা কিবি চালোঁ আৰু মোবাইলত কিবা কিবি ভিডিঅ' চালোঁ ইউটিউবত। সেইবোৰ কৰি থাকোঁতে এতিয়া 8:00 বাজিলে আৰু এতিয়া মোৰ পেটত নিগনি ধৰিছে। মই যাওঁ পাকঘৰলৈ কিবা এটা খাই লওঁ, নহ'লে মই এতিয়া মানে কি হ'ব ঠিক নাই আৰু। কি বনাইছে মাত্ৰ মায়ে মাছ বনাই আছে। আজি ৰাতি মানে মাছ আছে, পিঠা খাম পিঠা।
পিঠা ভাল আমার বিহুর পিঠা শেষে হয় বিহুর ভোট দেখা গাইজ আজি মই এটা জুয়েলারি কালেকশন করিলো আর সেইটো হৈছে এটা গলপতা আর ফুলির সেট এইডাল অসমীয়া গহনার এইডাল তাতে গোল্ডেনত রেড রেড দিয়া আছে এইটো সবর লগত ম্যাচ করে সো মই এইটো লৈছো মানে চাদর মেখেলার লগত মানে পাটর কাপুর বা বুয়ার কাপুর ইয়ার লগত ম্যাচ করে আর ইয়ার লগত আছে এজোর ফুলি হেজোর হয়েছে এইজোর একে সেম মোর খুব ভাল লাগিলে লই ললো এজোর আর আজির ভিডিওটো ইমানখিনিয়ে আর আজি ইমানতে ভিডিওটো সামৰণি মাৰিছো আর ইমানখিনিলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আজিৰ ভ্লগটোত বিশেষ একো ৰখাব নোৱাৰিলো কাৰণ সময়ৰ অকণমান অভাৱ কিন্তু কাইলৈ ভ্লগটো মই ভালদৰে দিম বুলি আপোনালোকক কথা দিলো আৰু ঠিক আছে আজিলৈ বাই বাই গুড নাইট।